লগৰ এটা যদি কাজিয়া হৈ ফোন কৰিছে ভাই তই আহিবি নেকি নাযাব বুলি কেনেকৈ ক'ব? যেতিয়া কিষাণু শৰ্মাই এই ধৰণৰ বিশালকায় নিজৰ শৰীৰটো সন্মুখত দেখুৱাব তেতিয়াহ'লে যিকোনো এজন কিন্তু পলাবলৈ বাধ্য হ'ব। বদনাম কৰিম বুলি ভাবি পেলাই মানুহবিলাকে বহুত বদনাম কৰি দিয়ে। চ' এনেকৈ বহুত দুখো পালে মা পাপাই, বহুত ইজ্জতো গ'ল। সেইটো কাৰণে মই ভাবিলোঁ যে নাই, এইটো মই প্ৰফেচনেলি লৈ ল'ম। গুৱাহাটীত জেং মানে কিষাণু শৰ্মা, গুৱাহাটীত কাজিয়া মানে কিষাণু শৰ্মা, আৰু সেই ধৰণৰ জেং, সেই ধৰণৰ কাজিয়াৰ মাজেৰে আজি নিজক প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হোৱা এগৰাকী বিশেষ ব্যক্তিক আজি মই চিনাকি কৰি দিব ওলাইছোঁ। আৰু নিউজ 18 অসম নৰ্থ ইষ্টেৰে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত প্ৰথমে মই তেওঁক চিনাকি কৰি দিব ওলাইছোঁ। এয়া হৈছে কিষাণু শৰ্মা। আৰু কিষাণুৰ আজিৰ সফলতাৰ আঁৰৰ কাহিনী ক'ম, কাৰণ এইগৰাকী কিষাণু যদি বিগত মই এটা দুটা বছৰৰ পূৰ্বৰ কাহিনী যদি দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে গুৱাহাটী মহানগৰীত কেইবাটাও বহু বিতৰ্কমূলক ঘটনাৰে তেওঁৰ নাম সাঙুৰ খাই পৰিছিল। তেওঁ সমগ্ৰ বিষয়ক লৈ যেতিয়া প্ৰত্যাহ্বানমূলকেৰে তেওঁ জীৱনৰ গতিত তেওঁ আগবাঢ়িলে, তাৰপিছত আজিৰ তাৰিখত কিন্তু এক প্ৰকাৰ সফলতাৰ আন এক নাম কিষাণু। দাদা, প্ৰথমে শুভেচ্ছা জনাইছোঁ। কেনেদৰে এই গোটেই যাত্ৰালৈ গ'ল আৰু আজি যিটো আপোনাৰ চিনাকি সমগ্ৰ, মই এটা কথাই কৈছোঁ যে বিশ্বৰ বুকুত এক প্ৰকাৰ অসমৰ অসমীয়া সন্তান হিচাপে আজি কিষাণুৱে নিজৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। কি ক'ব গোটেই যাত্ৰাত? ভাল লাগিলে, জিকিলোঁ। আৰু মোৰ মেইন ভগৱান বুলি ক'ব গ'লে মোৰ মা পাপা আৰু মোৰ ছাৰ আৰু ভাস্কৰ ডাঙৰীয়া, তেখেতে মোক লাইট দিছিলে আৰু ছাৰে মোক জিৰ' টু হিৰ' বনাইছে কাৰাতে। কাজিয়া আৰু কাৰাতে কিমান সদৃশ আপুনি দেখিলে গোটেই প্লেটফৰ্মখনত ঘূৰি, কাৰণ কাজিয়াত আছিলে, আপুনি আছিলে, তাৰপিছত আপুনি সেই গোটেই কাজিয়াটোক যেতিয়া নিজৰ প্ৰফেচনেল বুলি কৈছোঁ অৰ্থাৎ খেলুৱৈ আকাৰে আজি আপুনি চিনাকি দিবলৈ সক্ষম হৈছে কাৰাতে, কি ক'ব? চাওক, মানে কাজিয়াটো হৈ যায়, মানুহটো ইনেইটো কাজিয়া নকৰে, পাগলটো নহয়, কাজিয়া হৈ যায় মানুহৰ ৰাতি যেতিয়া ধৰক কিবা অকণমান এলকহল ল'লে, কিবা হ'ল, মিছআণ্ডাৰষ্টেণ্ডিং হ'ল, কাজিয়া হৈ যায়। সেইটো বুলিয়ে নহয় যে কি বুলি কয়, আই বিলং টু আ ভেৰি ৰেপুটেড ফেমিলি, মোৰ পাপা বিল্ডাৰ হয়। চ' বদনাম কৰিম বুলি ভাবি পেলাই মানুহবিলাকে বহুত বদনাম কৰি দিয়ে। চ' এনেকৈ বহুত দুখো পালে মা পাপাই, বহুত ইজ্জতো গ'ল। চ' লাষ্টত ভাবিলোঁ যে চাওক, মই যিহেতু প্ৰফেচনেলি এইবিলাক কৰিয়ে থাকোঁ, মই ছাৰৰ লগত সদায় কৰিয়ে আছোঁ, সেইটো কাৰণে মই ভাবিলোঁ যে নাই, এইটো মই প্ৰফেচনেলি লৈ ল'ম। মাৰ্চিয়েল আৰ্টছ যদি চোৱা যায় তেতিয়াহ'লে গুৱাহাটী বা অসমত খুব এক ইয়াৰ নাম নাই। যদি আমি ইয়াৰ কিছু বিস্তৃত আমি যদি কিছু পৰিৱেশ জানিবলগীয়া হয় তেতিয়াহ'লে নিশ্চয় আমি থাইলেণ্ডৰ কথা মনত পেলাব লাগে, অথবা আমাৰ যিসমূহ পাশ্চাত্য দেশসমূহ আছে তাত এই ধৰণৰ আৰ্টছৰ এক প্ৰতিযোগিতামূলক খেল অনুষ্ঠিত হয়, আৰু তাতেই আপুনি অসমৰ পৰা গৈ আপুনি ৰিপ্ৰেজেণ্টেটিভ কৰিলে, তাৰপিছত আপুনি চিলভাৰ মেডেল লাভ কৰিবলৈ সক্ষম হ'ল। আৰু আচৰিত কথা, মুঠ 64 অৰ্থাৎ 64খন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ দেশে তাত অংশগ্ৰহণ কৰিছিল, আৰু সেই দেশৰ খেলুৱৈৰ প্ৰতিযোগিতাৰ মাজত কিন্তু চিলভাৰ মেডেল অৰ্থাৎ কেইবাখনো শীৰ্ষ পৰ্যায়ৰ দেশক পৰাজয়বৰণ কৰি তাৰ খেলুৱৈৰ বিৰুদ্ধে নিজৰ শক্তি প্ৰদৰ্শন কৰি সেই অলৌকিক কৌশলগত খেলৰ মাধ্যমেৰে চিলভাৰ মেডেল লাভ কৰিলে কিষাণুৱে। কি ক'বা, অসমত এই ধৰণৰ কিন্তু এটা পৰিৱেশ আজিলৈ গঢ় উঠালে, তাৰপিছত তুমি নিজকে গোটেই মোৰ মতে ক'ব গ'লে মানুহে প্ৰেক্টিচটো কৰি থাকিব লাগে, নিজৰ ছেল্ফ ডিফেন্সৰ কাৰণে এইবিলাক শিকিব লাগে, মাইণ্ডটো ঠাণ্ডা কৰিব লাগে, য়োগা কৰিব লাগে, এক্সাৰচাইজখিনি কৰি থাকিলে মানুহৰ গোটেইখিনি বস্তু ঠিক থাকে। কিমান সময়ৰ প্ৰয়োজন হ'ল গোটেই মটিভেট কৰাৰ কাৰণে আপোনাৰ গোটেই বিষয়টো? চাওক, মইতো আগৰ পৰা খেলিছিলোঁ, কিন্তু মই 2015ৰ পৰা মই বাদ দিছিলোঁ। তাৰপিছত আকৌ ছাৰক লগ পালোঁ, ছাৰৰ লগত পূৰা কণ্টিনিউছলি প্ৰেক্টিচ কৰি আছোঁ। তাৰ মোৰ মাজতে লিভাৰ বেয়া হৈ গৈছিলে, পেংক্ৰিয়াছ এটেক হৈছিলে, লিভাৰ এটেক হৈছিলে, হয় থ্ৰী মান্থছত মানে বহুত ভাঙি পৰিছিলে, মানে মা পাপাহঁতো ভাঙি পৰিছিলে, কি হ'ব ইয়াৰ, এলকহল বহুত লৈছিলোঁ। দেন মই ছাৰক ক'লোঁ যে ছাৰ মই এবাৰ খেলিবই লাগিব, মানে কৰিয়েহে আহিম এবাৰ। ৰিঙত আপোনাৰ পাৰফৰ্মেঞ্চ দেখিছোঁ সাংঘাতিক, আৰু চিলভাৰ মেডেল গোটেই যাত্ৰাটোত আপোনাৰ আৰু ব্যক্তিগৰাকীৰ নাম লৈছে, তথাপিও কেমেৰাৰ থ্ৰুৱেদি এবাৰ যদি স্পেচিয়েল তেওঁলোকক মই কওঁ, যদি স্পেচিয়েলি থেংকছ টু মাই ফাদাৰ, মোৰ দেউতা, মোৰ মা, মোৰ ভণ্টি আৰু মোৰ ছাৰ আৰু ভাস্কৰ ডাঙৰী, তেখেতৰ মই ডায়েট ফ'ল' কৰিছিলোঁ, হয় তেখেতৰ মই ৱেইট ট্ৰেইনিং কৰিছোঁ, আৰু গোটেইখিনি গুৰু মোৰ এই ছাৰে হয়, এই ছাৰৰ কাৰণে আজি পাইছোঁ মই কেমেৰাৰ সন্মুখত নিজৰ স্পষ্টীকৰণ, কাৰণ এটা সময়ত বিতৰ্ক আৰু তাৰপিছত আজি এক প্ৰকাৰ নিজৰ চিনাকি সমগ্ৰ বিশ্বৰ সন্মুখত। মই আপোনাকো ধন্যবাদ দিছোঁ, কাৰণ এনে এজন খেলুৱৈ আপুনি আজি এই ধৰণৰ প্লেটফৰ্মলৈ লৈ আহিলে আৰু বিশ্বৰ ক্ষেত্ৰখনতে চিনাকি দিবলৈ সক্ষম হৈছে অসমৰ সন্তান হিচাপে। কি ক'ব, মাৰ্চিয়েল আৰ্টছ অসমত বহু ইগনোৰ কৰা দেখিবলৈ পোৱা যায়, তাৰ মাজতে কিন্তু ই এটা উদাহৰণ। হয় হয়, এইটো এটা ভাল উদাহৰণ।
সি বহুত বেলেগ বহুত মানে বহুত তলৰ পৰা উঠি আহি পেলাই তলৰ পৰা মানে কি আৰু মানে বহুত বেয়া এটা পৰ্যায়ৰ পৰা উঠি আহি আজি এই পৰ্যায় পাইছেহি। আমাৰ বিশ্ব মানদণ্ডত মেচ এতিয়া অসমক ৰিপ্ৰেজেণ্ট কৰিছে, ইণ্ডিয়াখনক ৰিপ্ৰেজেণ্ট কৰিছে, অসমৰ কাৰণে যে গৌৰৱ কঢ়িয়াই আনিছে এইটো বহুত ভাল কথা। আমাৰ খেলৰ খেলৰ কথা কিন্তু চৰকাৰখনে বহু বাহ বাহ লৈছে, কিন্তু তাৰ মাজত এটা ডাঙৰ খবৰ কওঁ যে কৃষ্ণানু শৰ্মাই কেৱল নিজৰ পাৰিশ্ৰমীৰে নিজৰ কষ্টৰে গৈ আজি বিশ্বৰ এই প্লেটফৰ্মখনত তেওঁ প্ৰতিযোগিতাত অংশ ল'বলৈ সক্ষম হ'ল। গতিকে মাৰ্চিয়েল আৰ্টছৰ ক্ষেত্ৰত চৰকাৰে কিছু গুৰুত্ব দিবলগীয়া আছে যদি যথেষ্ট আছে, কাৰণ চৰকাৰৰ সহযোগিতা অবিহনে এইটো কৰিব পৰা নাযায়। কাৰণ আমি ট্ৰেইনিং কৰি থাকোঁ ইয়াতে, আমাৰ ট্ৰেইনিং ইয়াত চলি থাকে, কিন্তু ল'ৰা ছোৱালীবিলাকে এই অসমতে বা ভাৰততে খেলি পেলাই সামৰি মাৰে, ইয়াৰ বাহিৰলৈ ওলাই যাব নোৱাৰে যিহেতু অৰ্থৰ প্ৰয়োজন বহুত হয়। গুৱাহাটীত এনেকুৱা কিমান চেণ্টাৰ আছে ছাৰ য'ত ধৰি লওক এনেকুৱা ধৰণৰ কিমান খেলুৱৈ হ'ব যি আগ্ৰহী? বহুত আছে, আপোনাৰ ইয়াতে আপুনি বিচাৰিব গ'লে হাজাৰ হাজাৰ ষ্টুডেণ্ট পাব, ল'ৰা ছোৱালী শিকি আছে মাৰ্চিয়েল আৰ্ট, কিন্তু তেওঁলোকে আগবাঢ়ি নিজৰ পইচা খৰচ কৰি তেওঁলোকে বাহিৰলৈ গৈছে, খেল দেখুৱাইছে, নিজৰ পইচা পাতি খৰচ কৰিয়েই চবেই কৰি আছে ইয়াতে। তেওঁলোকে আগুৱাই যাব পৰা নাই যিহেতু তেওঁলোকে স্পনচাৰ পোৱা নাই, অৰ্থৰ প্ৰয়োজন। বহুত ভাল ভাল ল'ৰা ছোৱালী গাঁৱে ভূঞে আছে, তেওঁলোকে ওলাই যাব পৰা নাই যিহেতু অৰ্থৰ প্ৰয়োজন, বহুত ল'ৰা ছোৱালী আছে। তো এই ক্ষেত্ৰত আপুনিও শলাগ ল'ব লাগিব, আপোনাৰ এগৰাকী ছাত্ৰই আজি এই ধৰণৰ এটা চেলেঞ্জৰ মাজেৰে গৈ নাই নাই এইটো সঁচাকৈ শলাগ ল'বলীয়া কথা। যিটো কৃষ্ণানু মই যিটো পৰ্যায়ত পাইছিলোঁ, যিটো সময়ত তাক ট্ৰেইনিং আৰম্ভ কৰিছিলোঁ, সি বহুত বেয়া অৱস্থাত আছিলে, তাৰ ডেইলি তাৰ বেয়া স্বভাৱ কিছুমান আছিলে, তো সেই স্বভাৱবোৰ সি লাহে লাহে এৰি মেলি তাৰপিছত ইয়াত ট্ৰেইনিং কৰিছে। কাৰণ এইটো মাৰ্চিয়েল আৰ্ট ট্ৰেইনিং কৰাটো ইমান সহজ নহয়, যিসকলে ট্ৰেইনিং কৰে তেওঁলোকে জানে কিমান কষ্ট আছে, কিমান ডেডিকেশ্যন লাগে, শৰীৰটোৱে কিমান কষ্ট পায়। আৰু সি বেয়া অভ্যাসবোৰ এৰি লাহে লাহে এই কষ্টখিনি যেতিয়া নিজে আয়ত্ব কৰিছিলে, তাৰ পৰা সেই পৰিশ্ৰমেৰে আজি এটা সুনাম কঢ়িয়াই আনিব পাৰিছে। মই দেখুৱাইছোঁ কেমেৰাত, এয়া কৃষানু শৰ্মাৰ বিশালকায় তেওঁৰ যি শৰীৰৰ অৱস্থিতি বৰ্তমান দেখুৱাইছোঁ। কিমান কেজি আছে কৃষানুত আপুনি? মোৰ 125। আধাৰো আধা কম হয় বাৰু, তুলনা একোৱেই নহয়, কিন্তু এৰা ধৰাৰ মাজেৰে নিজৰ জীৱনটোক পৰিৱৰ্তন কৰাই এই ধৰণৰ এটা বিশ্ব মানদণ্ডত নিজৰ চিনাকি প্ৰদান কৰাৰ ক্ষেত্ৰত কিন্তু এক প্ৰকাৰ অসমবাসীৰ বাবে আমিও গৌৰৱ অনুভৱ কৰিছোঁ। গতিকে আমিও শুভেচ্ছা জনাইছোঁ, পিছৰ পৰিকল্পনা কি? থেংক ইউ, মই পিছৰ আৰু ছাৰক কৈছোঁ আজি মই আৰু 3-4 মান্থছ ট্ৰেইনিং কৰি আকৌ মই প্ৰফেচনেল ফাইট খেলিব যাম। মানে এতিয়া বিতৰ্কত নাথাকে আৰু ন? বিতৰ্কত নহয়, মই ছাৰৰ লগত আকৌ ট্ৰেইনিং কৰিম, কালিৰ পৰা মোৰ ট্ৰেইনিং ষ্টাৰ্ট হৈ যাব, তাৰপিছত ধৰক মই আফটাৰ 4 মান্থছ আকৌ খেলিব যাম প্ৰফেচনেল। ক'ৰবাত চাগে কাজিয়া পেচাল লাগিলে চাগে আপোনালৈ ফোনটো আহে চাগে ন, অমুকত জেং এটা হৈছে, সেইবোৰ আহি থাকে, সেইবোৰ আহি থাকে চাওক, সেইবোৰতো হৈয়ে থাকিব। এইটো চাওক এতিয়া বেলেগকৈ ক'লে বেলেগ হ'ব, কিন্তু মানে নৰ্মেলি ক'ব গ'লে লগৰ এটা যদি কাজিয়া হৈ ফোন কৰিছে তেতিয়া ভাই তই আহিবি নেকি, নাযাব বুলি কেনেকৈ ক'ব? যেতিয়া কৃষানু শৰ্মাই এই ধৰণৰ বিশালকায় নিজৰ শৰীৰটো সন্মুখত দেখুৱাব তেতিয়াহ'লে যিকোনো এজন কিন্তু পলাবলৈ বাধ্য হ'ব। গতিকে আমি ধন্যবাদ জনাইছোঁ কৃষানু শৰ্মাদাক, আৰু আপোনালোকৰ এই প্লেটফৰ্মৰ মাজেৰে মই দৰ্শকসকলক জনাইছোঁ এই ডাঙৰ খবৰটো। হাৰ্ড ৱৰ্ক আৰু মোৰ মেইনলি মই কৈছোঁ মোৰ মা পাপা আৰু মোৰ ছাৰ, মোৰ ছাৰৰ কাৰণে মই এতিয়া এইটো বস্তু মানে মই পাইছোঁ, নহ'লে মই নাপাওঁ। সফলতাৰ আঁৰৰ একো একোজন ব্যক্তি থাকে আৰু নিশ্চয় শিৱানন্দে জনাইছে তেওঁৰ আঁৰৰ সেইসকল ব্যক্তিৰ নাম। গতিকে ধন্যবাদ নিউজ18 অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠান আপোনালোকে চাই থকাৰ বাবে, আৰু বিভিন্ন খা খবৰ আৰু বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।